মই সেইকাৰণে প্ৰতিগৰাকী আমাৰ ইয়াত যথেষ্টখিনি অভিভাৱক দেখিছোঁ, আই মাতৃসকল দেখিছোঁ, ভাৰতীয় সংস্কৃতি আমাৰ পৰম্পৰা প্ৰতিখন ঘৰত সুন্দৰ পৰিৱেশলৈ ৰূপান্তৰিত হ'ব আৰু তেতিয়া এখন সমাজ ৰূপান্তৰিত হ'ব এক আধ্যাত্মিকতালৈ, এখন বৰ্তমানলৈ। আৰু আমাৰ গাঁওসমূহত, চুবুৰীসমূহত মন্দিৰবিলাক এইকাৰণে কৰিছিল, মন্দিৰ নামঘৰবিলাকে সমাজখনক একত্ৰিত কৰে আৰু সকলোকে আৰু গাঁওখনত এক আধ্যাত্মিকতাৰ পৰিৱেশ বিৰাজ কৰে। আজি নামৰ আৰু বৈদলগুৰি নামৰ গীতৰ আহি ইতিমধ্যে আমাৰ মাজত পাইছেহি। আপোনালোকে ধৈৰ্য সহকাৰে আৰু